পানীখিনি বটলত বাকি দিয়া আকৌ ইয়াত বাকি দিলে নহয় লাইটটো বন্ধ কৰি হয় আচলতে আমাৰ নগা মহাবিদ্যালয় স্বতন্ত্ৰই আজি প্ৰত্যেক বছৰে আমাৰ যি প্ৰাক দীপাৱলী উদযাপন সেয়া পালন কৰি আহিছে। আচলতে আমি এই যোগেৰে এইটোৱে মেছেজ দিব বিচাৰিছোঁ যে কি ধৰণে আমি প্ৰদূষণ মুক্ত সমাজ এখন গঢ়ি তুলিব পাৰোঁ আৰু আমি মাটিৰ চাকি ব্যৱহাৰ কৰি কিদৰে দীপাৱলী উদযাপন কৰিব পাৰোঁ সেই হেতুকে আমি সমাজখনক এই বাৰ্তা প্ৰেৰণ কৰিব খুজিছোঁ। আৰু এই ক্ষেত্ৰত আমাক সহায় কৰিছে আমাৰ নগাঁৱৰ যি প্ৰদূষণ বোৰ্ড তেওঁলোকে, লগতে আমাৰ যি নগাঁও মহাবিদ্যালয় পদাৰ্থ বিজ্ঞানৰ যি বিভাগ তেওঁলোকেও আমাক যথেষ্টখিনি সহায় কৰিছে মাটিৰ চাকিত পানী দি আমি কেনেকৈ এটা নতুন পদক্ষেপ হাতত ল'ব পাৰোঁ সেই হেতুকে আমি আগবাঢ়ি আহিছোঁ। আৰু আশা কৰোঁ যে এইবাৰ দীপাৱলীও আমি সেউজীয়াভাৱে প্ৰদূষণমুক্ত হৈ উদযাপন কৰোঁ। হয়, আমি প্ৰতি বছৰে নগাঁও কলেজ অটনম মাছৰ তৰফৰ পৰা আমি দেৱালীৰ ঠিক প্ৰাক মুহূৰ্তত বৃহত্তৰ সজাগতা সৃষ্টিৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এন এছ এছ গোটৰ সহযোগত আমি এনেধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰি আহিছোঁ। আৰু আপুনি যিটো উল্লেখ কৰিছে, হয় সঁচাকৈয়ে চিন্তনীয় বিষয় পৰিৱেশত যিটো দেৱালীৰ অৱস্থা হৈছে। গতিকে আমাৰ অসম চৰকাৰে খুব সুন্দৰ পদক্ষেপ লৈছে সেউজ দেৱালী উদযাপনৰ কাৰণে। আৰু আমি নগাঁও কলেজ অটনম মাছৰ তৰফৰ পৰা আমি এটা মেছেজ দিব বিচাৰিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যোগেদি, যাতে আমি সকলোৱে সেউজ দীপাৱলী উদযাপন কৰোঁ। ফটকা আতচবাজীৰ বিৰুদ্ধে আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজি সংকল্প লৈছে যে এইবাৰৰ দেৱালীত আমি ফটকা আতচবাজী নুফুটাওঁ। যদি আমি ফুটাবই লাগে, আমাৰ ইতিমধ্যে অধ্যক্ষ মহোদয়ে কোৱাৰ নিচিনাকৈ বেলুন ফুটাই আমি এই শব্দ উৎপাদন কৰিম আৰু আমি এই শব্দ কৰিম আৰু আমি এই তাৰ পৰিৱৰ্তে আমি সেউজ দীপাৱলী উদযাপন কৰিম। আৰু আজি সকলোৱে এই সংকল্প লৈছে আৰু এই সংকল্পৰ যোগেদি তেওঁলোকে ইয়াতে সংকল্প লৈছে আৰু এই কলেজ চৌহদৰ পৰা এই সংকল্প তেওঁলোকৰ ওচৰ চুবুৰীলৈকে কঢ়িয়াই লৈ যাব। সেইটোৱে আমি মেছেজ দিব বিচাৰিছোঁ যে আমি সকলোৱে, হয় পৰিৱেশ আমি সজাগ কৰি পেলাই, পৰিৱেশ ৰক্ষা কৰি পেলাই আমি সেউজ দীপাৱলী উদযাপন কৰোঁ। আচলতে নগাঁও কলেজৰ ছাত্ৰ ছাত্ৰীসকলে নিজেই স্বতঃস্ফূৰ্তভাৱে যি ওলাই আহিছে, ইয়াতে আমাৰ এন এছ এছে বিশেষ এটা উদ্যোগ লৈছে আৰু পলিউশ্যন কণ্ট্ৰল বৰ্ডেও আমাক সহযোগিতা আগবঢ়াইছে। এতিয়া মেইন মেছেজটো হৈছে যে আমি পৰিৱেশ ৰক্ষা কৰিব লাগে আৰু যাতে ৰাসায়নিক দ্ৰব্যৰে প্ৰস্তুত কৰা ফটকা ফুটাই আমি পৰিৱেশটো যাতে নষ্ট কৰিব নালাগে। দিল্লীৰ যিটো অৱস্থা হৈছে, ধোঁৱাৰে সৈতে গোটেই মানুহ ওলাব নোৱাৰা অৱস্থা, আৰু যোৱা বছৰ যিটো আপোনাৰ এয়াৰ কোৱালিটি ইণ্ডেক্স নগাঁও ডিষ্ট্ৰিক্টৰ, বিশেষকৈ নগাঁও টাউনৰো খুব বেয়া আছিলে, সেই ডাটাটো আপোনালোকে সকলোৱে জানে। যদি এইবাৰ অলপ ভাল হৈ আহিছে, আমাৰ ছাত্ৰ ছাত্ৰীসকলে কৈছে দেৱালী আমি পালিম কিন্তু আমি সেউজ দীপাৱলী পাতিম। আৰু তেওঁলোকে যদি শব্দ কৰিবই লাগে, বেলুন ফুটাই পেলাই শব্দ কৰিব আৰু তেওঁলোকে মাটিৰ চাকিত খলিতাত মিঠাতেল দি চাকি জ্বলাব। আৰু আমাৰ বিশেষকৈ ফিজিক্স ডিপাৰ্টমেণ্টে নিজাববীয়াকৈ তেওঁলোকে ইক' ফ্ৰেণ্ডলি হিচাপে তেওঁলোকে পানী ঢালি ইলেক্ট্ৰিকৰ এটা সৰু মাটিৰ চাকি দিয়া এটা উলিয়াইছে তেওঁলোকে, আৰু সেইটো আমাৰ কলেজৰ পৰিয়ালক বিতৰণ কৰিব, যাতে পানী ঢালিও চাকি জ্বলাই যাতে আমি এই উৎসৱ উদযাপন কৰোঁ। মূলত কথাটো হৈছে যে ইক' ফ্ৰেণ্ডলি পৰিৱেশ ৰক্ষা কৰিবৰ কাৰণে আমি সকলোৱে নিজকে উচৰ্গা কৰিব লাগিব। আৰু সেই বাণীটোকে আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজি সংকল্প লৈছে যে কোনেও ঘৰতো কলেজ চৌহদটো নহয়েই, ঘৰতো যাতে আমাৰ ফটকা নুফুটায়, নো টু কেকাৰ, সেই কথাটোকে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ক'ব খুজিছে। যিটো অনুষ্ঠান হৈছে, এইটো এটা বহুত ডাঙৰ অনুষ্ঠান হৈছে। নগাঁও কলেজ অটনমাছ ফালৰ পৰা যিটো মানৱ শৃংখলতা সৃষ্টি কৰিছে, এইটো
মানে প্ৰদূষণৰ লগত জড়িত অৰ্থাৎ দেৱালীৰ যিটো কালী পূজা বা দেৱালীৰ যিটো আটচবাজি হয় আৰু সেই আটচবাজিয়ে যি প্ৰদূষণ সৃষ্টি কৰে সেই বিটোৰ বিপক্ষে সেইটোৰ মানে সজাগতা সৃষ্টিৰ কাৰণে যিটো এটা পদক্ষেপ লৈছে সেইটো বহুত ডাঙৰ পদক্ষেপ আমাৰ ল'ৰা ছোৱালীসকলোৱে এই বিষয়ে জ্ঞাত হৈছে আমি প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ আঞ্চলিক কাৰ্যালয় হিচাপে আমাৰ ফালৰ পৰা যথেষ্টখিনি আমি লিফলেট বনাইছোঁ আৰু সকলোকে দিছোঁ আৰু সমাজৰ বিভিন্ন জেগাতো আমি এইটো ডিষ্ট্ৰিবিউট কৰিছোঁ আপোনালোকে জানি হয়তো সুখী হ'ব যে আমাৰ নগাঁও কলেজৰ ওপৰতেই ইয়াতে এটা এয়াৰ কোৱালিটি ইণ্ডেক্স আছে কণ্টিনিউৱাছলি এয়াৰ কোৱালিটি মনিটৰিং আমাৰ হৈ আছে কিন্তু এই মনিটৰিং যিটো ষ্টেচন আপুনি ইয়াৰ পৰা দেখিব সেই অকণমান দূৰতে আছে আমাৰ নগাঁও চহৰৰ অসমৰ পাঁচখন চহৰ ইতিমধ্যে নন এটেইনমেণ্ট চিটি বুলি ঘোষণা হৈছে তাৰ ভিতৰত আমাৰ নগাঁও চহৰখনো হয় অৰ্থাৎ নগাঁও চহৰৰ বায়ুমণ্ডলটো দূষিত হৈছে গতিকে এই দূষিত বায়ুমণ্ডল এইবোৰ বিভিন্ন যিবোৰ আমাৰ আটাচবাজি হয় আমি দেৱালীৰ সময়ত কৰোঁ বা দীপাৱলীৰ সময়ত কৰোঁ বা বিভিন্ন ক্ষেত্ৰত আমি যিবোৰ প্ৰদূষণ মানে বায়ুমণ্ডলৰ ইণ্টাৰমলিকুলাৰ স্পেচত যিবোৰ প্ৰদূষিত কাৰকবিলাক সোমাই যায় সেই যিবোৰ আমি এক্টিভিটি কৰোঁ সেইবোৰৰ ফলতেই এই বায়ুমণ্ডলৰ ইণ্ডেক্সটো বাঢ়ি গৈছে গতিকে এতিয়া আকৌ শেহতীয়াভাৱে আকৌ বাঢ়িবলৈ ধৰিছে সেইটো এটা আমাৰ ডাঙৰ চেলেঞ্জ হৈছে নগাঁও চহৰবাসীৰ কাৰণে বা আমি বিভিন্ন কাৰ্যালয় মানে অথৰিটিৰ কাৰণে গতিকে কেনেকৈ আমি সেই বস্তুটো কণ্ট্ৰল কৰিব পাৰোঁ ইতিমধ্যে বিভিন্ন ধৰণৰ চৰ্চা আৰম্ভ হৈছে বিভিন্ন ধৰণৰ ব্যৱস্থা ল'ব লগা হৈছে যেনেকৈ দিল্লীত আজি মানে অড আৰু ইভুন কৰিব লগা হৈছে হয়তো ভৱিষ্যতে আমাৰ নগাঁও চহৰতো অড আৰু ইভুন ভেহিকলছ কৰিব লাগিব পাৰে তেনেকুৱা ধৰণৰ ব্যৱস্থা হয়তো হ'ব পাৰে কাৰণ এই এয়াৰ কোৱালিটি ইণ্ডেক্সে মানে ইয়াৰ মানদণ্ড যিটো ধৰণৰ হৈ আছে সেইটোৱে আমাক কিন্তু খুব বেয়া পৰিফলে লৈ গৈ আছে অৰ্থাৎ এইখন এখন আমাৰ কাৰণে আইনা আইনাত যেনেকৈ আমি নিজৰ শৰীৰটো চাওঁ ক'ত কি বেয়া হৈছে বা ভাল কৰিবৰ কাৰণে আমি যেনেকৈ গাটো ঠিক কৰি লওঁ চুলিকেইডাল ঠিক কৰি লওঁ ঠিক এই এয়াৰ কোৱালিটি ইণ্ডেক্সটো আমাক জনাই আছে যে আমাৰ নগাঁও চহৰখনৰ কেনেকুৱা কণ্ডিশ্যন হৈ আছে গতিকে আমি আজি এই ব্যৱস্থাটোৰ জৰিয়তে বা এই অনুষ্ঠানটোৰ জৰিয়তে আমি মানুহক এটা সজাগতা সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু আমাৰ যিহেতু ছাত্ৰ ছাত্ৰীসকল এই ক্ষেত্ৰত যথেষ্টখিনি আমাৰ উপযোগী হয় আৰু তেওঁলোককে লগত লৈ তেওঁলোকক আমি এই কৰি এটা মানৱ শৃংখলতা সৃষ্টি কৰি আমি এটা মানে প্ৰয়াস কৰিছোঁ যাতে আগন্তুক দেৱালী বা কালী পূজাটো আমি এনেধৰণে পালন কৰোঁ যাতে আমি চাকি জ্বলাওঁ পোহৰ বিলাওঁ ঠিক তেনেকুৱা এটা মানসিকতা আমি সৃষ্টি কৰোঁ সকলোৰে মাজতে আমি সকলোৱে যাতে সচৰাচৰ যিবোৰ আমি আটচবাজি ফুৰাই আমি একদম গোটেই পৰিৱেশটো প্ৰদূষিত কৰি ৰাখোঁ সেইটো যাতে আমাৰ অন্তৰাত্মাৰ পৰা প্ৰত্যেকজন ইণ্ডিভিজুৱেলৰ পৰা ফালৰ পৰা যাতে সেইটো বাৰণ কৰে তেনেকুৱা এটা যে মানসিকতা কি মানে সৃষ্টি হয় সেইটোকে কামনা কৰিছোঁ ধন্যবাদ বৃহস্পতিবাৰে দিনৰ 11 বজাত নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সেউজ দীপাৱলী উদযাপন কৰিবলৈ আহ্বান জনায় উপস্থিত থাকে প্ৰদূষণ নিয়ন্ত্ৰণৰ বিষয়া কৰ্মচাৰী পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰশংসনীয় পদক্ষেপ ফটকা আৰু আতচবাজিৰ বিৰুদ্ধে মানৱ শৃংখল সেউজ দীপাৱলী উদযাপন কৰিবলৈ আহ্বান জনায় নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সকলোৱে যাতে কেৱল সেউজীয়া ফটকা আতচবাজি ব্যৱহাৰ কৰি পৰিৱেশ প্ৰদূষণ মুক্ত কৰে ইলেক্ট্ৰনিক লাইটৰ সলনি সকলোৱে যাতে মাটিৰ চাকি ব্যৱহাৰ কৰে নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে মানৱ শৃংখলৰ জৰিয়তে সেউজ দীপাৱলী কৰিবলৈ আহ্বান জনোৱা পদক্ষেপক সকলোৱে প্ৰশংসা কৰিছে যিটো অনুষ্ঠান হৈছে এইটো এটা বহুত ডাঙৰ অনুষ্ঠান হৈছে নগাঁও কলেজ অটোনমাছ ফালৰ পৰা যিটো মানৱ শৃংখলতা সৃষ্টি কৰিছে এইটো মানে প্ৰদূষণৰ লগত জড়িত অৰ্থাৎ দেৱালীৰ যিটো কালী পূজা বা দেৱালীৰ যিটো আটচবাজি হয় আৰু সেই আটচবাজিয়ে যি প্ৰদূষণ সৃষ্টি কৰে সেই বিটোৰ বিপক্ষে সেইটোৰ মানে সজাগতা সৃষ্টিৰ কাৰণে যিটো এটা পদক্ষেপ লৈছে সেইটো বহুত ডাঙৰ পদক্ষেপ আমাৰ ল'ৰা ছোৱালীসকলোৱে এই বিষয়ে জ্ঞাত হৈছে আমি প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ আঞ্চলিক কাৰ্যালয় হিচাপে আমাৰ ফালৰ পৰা যথেষ্টখিনি আমি লিফলেট বনাইছোঁ আৰু সকলোকে দিছোঁ আৰু সমাজৰ বিভিন্ন জেগাতো আমি এইটো ডিষ্ট্ৰিবিউট কৰিছোঁ আপোনালোকে জানি হয়তো সুখী হ'ব যে আমাৰ নগাঁও কলেজৰ ওপৰতেই ইয়াতে এটা এয়াৰ কোৱালিটি ইণ্ডেক্স আছে কণ্টিনিউৱাছলি এয়াৰ কোৱালিটি মনিটৰিং আমাৰ হৈ আছে কিন্তু এই মনিটৰিং যিটো ষ্টেচন আপুনি ইয়াৰ পৰা দেখিব সেই অকণমান দূৰতে আছে আমাৰ নগাঁও চহৰৰ অসমৰ পাঁচখন চহৰ ইতিমধ্যে নন এটেইনমেণ্ট চিটি বুলি ঘোষণা হৈছে তাৰ ভিতৰত আমাৰ নগাঁও চহৰখনো হয় অৰ্থাৎ নগাঁও চহৰৰ বায়ুমণ্ডলটো দূষিত হৈছে গতিকে এই দূষিত বায়ুমণ্ডল এইবোৰ বিভিন্ন যিবোৰ আমাৰ আটাচবাজি হয় আমি দেৱালীৰ সময়ত কৰোঁ বা দীপাৱলীৰ সময়ত কৰোঁ বা বিভিন্ন ক্ষেত্ৰত আমি যিবোৰ প্ৰদূষণ মানে বায়ুমণ্ডলৰ ইণ্টাৰমলিকুলাৰ স্পেচত যিবোৰ প্ৰদূষিত কাৰকবিলাক সোমাই যায় সেই যিবোৰ আমি এক্টিভিটি কৰোঁ সেইবোৰৰ ফলতেই এই বায়ুমণ্ডলৰ ইণ্ডেক্সটো বাঢ়ি গৈছে গতিকে এতিয়া আকৌ শেহতীয়াভাৱে আকৌ বাঢ়িবলৈ ধৰিছে
এইটো এটা আমাৰ ডাঙৰ চেলেঞ্জ হৈছে নগাঁও চহৰবাসীৰ কাৰণে বা আমি বিভিন্ন কাৰ্যালয় মানে অথৰিটিৰ কাৰণে এতিয়া কেনেকৈ আমি সেই বস্তুটো কণ্ট্ৰল কৰিব পাৰোঁ। ইতিমধ্যে বিভিন্ন ধৰণৰ চৰ্চা আৰম্ভ হৈছে, বিভিন্ন ধৰণৰ ব্যৱস্থা ল'ব লগা হৈছে, যেনেকৈ দিল্লীত আজি মানে অড আৰু ইভিন কৰিব লগা হৈছে, হয়তো ভৱিষ্যতে আমাৰ নগাঁও চহৰতো অড আৰু ইভিন ভেহিকলছ কৰিব লাগিব পাৰে, তেনেকুৱা ধৰণৰ ব্যৱস্থা হয়তো হ'ব পাৰে। কাৰণ এই এয়াৰ কোৱালিটি ইণ্ডেক্সে মানে ইয়াৰ মানদণ্ড যিটো ধৰণৰ হৈ আছে সেইটোৱে আমাক কিন্তু খুব বেয়া পৰিফলৈ লৈ গৈ আছে। অৰ্থাৎ এইখন এখন আমাৰ কাৰণে আইনা, আইনাত যেনেকৈ আমি নিজৰ শৰীৰটো চাওঁ ক'ত কি বেয়া হৈছে বা ভাল কৰিবৰ কাৰণে আমি যেনেকৈ গাটো ঠিক কৰি লওঁ, চুলিকেইডাল ঠিক কৰি লওঁ, ঠিক এই এয়াৰ কোৱালিটি ইণ্ডেক্সটো আমাক জনাই আছে যে আমাৰ নগাঁও চহৰখনৰ কেনেকুৱা কণ্ডিশ্যন হৈ আছে। গতিকে আমি আজি এই ব্যৱস্থাটোৰ জৰিয়তে বা এই অনুষ্ঠানটোৰ জৰিয়তে আমি মানুহক এটা সজাগতা সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু আমাৰ যিহেতু ছাত্ৰ ছাত্ৰীসকল এই ক্ষেত্ৰত যথেষ্টখিনি আমাৰ উপযোগী হয় আৰু তেওঁলোককে লগত লৈ তেওঁলোকক আমি এই কৰি এটা মানৱ শৃংখলা এটা সৃষ্টি কৰি আমি এটা মানে প্ৰয়াস কৰিছোঁ যাতে আগন্তুক দেৱালী বা কালী পূজাটো আমি এনেধৰণে পালন কৰোঁ যাতে আমি চাকি জ্বলাওঁ, পোহৰ বিলাওঁ, ঠিক তেনেকুৱা এটা মানসিকতা আমি সৃষ্টি কৰোঁ সকলোৰে মাজতে। আমি সকলোৱে যাতে সচৰাচৰ যিবোৰ আমি আতচবাজি ফুৰাই আমি একদম গোটেই পৰিৱেশটো প্ৰদূষিত কৰি ৰাখোঁ, সেইটো যাতে আমাৰ অন্তৰাত্মাৰ পৰা প্ৰত্যেকজন ইণ্ডিভিজুৱেলৰ পৰা ফালৰ পৰা যাতে সেইটো বাৰণ কৰে, তেনেকুৱা এটা যে মানসিকতা কি মানে সৃষ্টি হয় সেইটোকে কামনা কৰিছোঁ।